বঙাইগাঁৱত বৰ্তমান ফিল্ম ফেষ্টিভেলৰ ঢৌ আজি অতদিনে আপোনালোকে গুৱাহাটীৰ ফিল্ম ফেষ্টিভেলৰ কথা নিশ্চয়কৈ শুনিছে আৰু এইবাৰ পোনপ্ৰথমবাৰৰ বাবে বঙাইগাঁৱতো আয়োজিত হৈছে আমাৰ প্ৰথমখন ফিল্ম ফেষ্টিভেল য'ত আজি আমাৰ মাজত আহি উপস্থিত হৈছেহি আমাৰ সকলোৰে মৰমৰ অভিনেতা এজন নাম নকওঁ কইনাদান অধিনায়ক বাৰুদ হিয়া দিয়া নিয়া নায়ক কিমান যে নাম আঙুলিত গণিলেও যেন শেষ নোহোৱা নাম আপোনালোকে হয়তো ইতিমধ্যে বুজিয়ে পাইছে যে মই কাৰ কথা কৈছোঁ হয় আমাৰ মাজত আহি আজি উপস্থিত হৈছেহি আমাৰ সকলোৰে মৰমৰ অতিকৈ মৰমৰ ৰত্নাকৰ মানে যতীন বৰা ডাঙৰীয়া গতিকে আহকচোন আমি তেওঁৰ সৈতে দুই এষাৰ কথা পাতোঁ যদিও বা সময় খুব তাকৰ আৰু নাজানো তেওঁ কিমান সময় দিব পাৰিব আমাক কিন্তু আমি ট্ৰাই কৰিম আহকচোন বাৰু নাজানো আৰু তেওঁ বা ক'ত আছে সুধিব লাগিব আৰু যতীন দা পোনপ্ৰথমে আমি বঙাইগাঁও নাওৰ তৰফৰ পৰা লগতে বঙাইগাঁওবাসী ৰাইজৰ হৈ বিহুটো আহি আছে গতিকে বিহু গম পাওঁ নাপাওঁ ঠিক নাই তাৰ আগতে আপোনাৰ আপুনি বহুত দিনৰ মূৰত ক'ব গ'লে থিয়েটাৰত আহিছো আৰু লাষ্ট চিনেমাখন প্ৰমোচনৰ আপোনাৰ প্ৰমোচনৰ সময়ত আহিছিলে আৰু বঙাইগাঁও জেনেৰেলি মোৰ ভাল লগা বহুত ওচৰৰ পৰা যদি থিয়েটাৰ কৰিব কৰি ইয়াৰ মানুহখিনিৰ পৰা যিখিনি মৰম হয় ইয়াত বুলি অসমৰ বিভিন্ন মানুহখিনিৰ লগত এটা ভাইমা থিয়েটাৰ কৰোঁতে এটা সম্পৰ্ক হৈ গৈছে তাৰপিছত এতিয়া ছবি ভাইমা থিয়েটাৰত নাই কিন্তু ছবি থৈ মানুহখিনি বা চিৰিয়েল কৰিলোঁ লাষ্ট মৰিছিলে আৰু এতিয়া আহি বঙাইগাঁৱত আহিছোঁ নিজৰ ছবিখনত প্ৰমোচনৰ কাৰণে আকৌ আহি বঙাইগাঁৱত যিটো ৰত্নাকৰ অসমত যথেষ্ট মৰম দিলে বঙাইগাঁওবাসী হয় আৰু ময়ো মানে সঁচাকৈ কৈছোঁ মানে আপোনাৰ এক্টিং আমি এতিয়া বুলি নহয় মই সৰুৰ পৰাই ক'ব গ'লে আমি আমাৰ যিটো জেনেৰেশ্যন আমি সৰুৰ পৰাই আপোনাক যিটো ৰূপত দেখি আহিছোঁ আপুনি ঠিক তেনেকৈয়ে আছে যতীনদা আৰু বিশেষকৈ মই ক'ব বিচাৰিম যে এতিয়া জুবিনদাৰ ফিল্মখনো আহিছিলে মিছন চাইনা কাঞ্চনজংঘা তেওঁ মানে তেওঁৰ যিটো এটা চেঞ্চুৱেশ্যন তেওঁৰ ধৰক এটা হিউজ ফেন ক্লাব আমাৰ বৰাগত আছে বৰ্তমান তাৰমানে গতিকে তেওঁৰ চিনেমাখনত আমি যিমানখিনি মানে এটা হিউজ মাছ পাইছিলোঁ গতিকে আপোনাৰ চিনেমাখনতো আমি ঠিক তেনেকৈয়ে দেখিবলৈ পাইছিলোঁ ইভেন আমাৰ ইয়াতে যিখন জলিমেক্স আছে নতুনকেইখন ইউনিভাৰ্চেল বুলিও খুলিছে এখন ইউনিভাৰ্চেলত ইমান ধুনীয়া ক্ৰাউডিং আছিলে যতীন দা মানে আপোনাক ঠিক কম চিনেমাখন মানে ফাৰ্ষ্ট টাইম ছেকেণ্ড টাইম মোৰ ডাইৰেকশ্যন আগৰ ডাইৰেকশ্যন দিছিলোঁ মই 2012ত দিছিলোঁ অধিনায়ক তাৰপিছত 2019ত হ'ল ৰত্নাকৰ চ' এটা টেনশ্যন থাকে নিজে প্ৰডিউচাৰ ডাইৰেক্টৰ আৰু এক্টৰ গোটেইখিনি পাৰিছোঁনে নাই শিকি আছোঁ এতিয়াও শিকি আছোঁ আৰু লাহে লাহে ডেভেলপ হৈ গৈ আছে 2012ত যিখন অধিনায়ক কৰিলোঁ 2019ৰ ৰত্নাকৰ অলপ ডেভেলপ হ'ল তাৰপিছত এতিয়া ৰাঘৱ ছবিখনো তেনেকুৱা ধৰণে এখন উন্নত মানৰ যিখিনি জানো সেইখিনিৰে অলপ বহলভাৱে দেখুৱাবৰ কাৰণে চেষ্টা কৰিছোঁ ৰাঘৱ ছবিখন আমাৰ এতিয়া পষ্ট প্ৰডাকশ্যন কাম চলি আছে আৰু এটা কথা ক'বই লাগিব যিটো তাত মোৰ বিশেষকৈ ভাইমান থিয়েটাৰ এই ছবিখনত মুনীন বৰুৱাৰ ফেমিলি যিবিলাক আগৰ নায়ক হিয়া দিয়া নিয়া কন্যাদানত এটা ফেমিলি বেছ এটা কাৰবাৰ পায় সেই কাৰবাৰটো ৰাঘৱক দেখা পাব আৰু মুনীন বৰুৱা আচলতে ছবি বুলি ক'লে জেনেৰেলি অসমীয়া ছবি এটা সময়ত জুবিন জতীন মুনীন এটা তিনিটাৰ এটা কম্বিনেশ্যনৰ ছবিবিলাক হয় আৰু লাহে লাহে আজি ভাইমান আমাৰ মাজত নাই তাৰ তথাপিও যতীয়া চেটোৰ পৰা আমাক আশীৰ্বাদ দি আছে মই কিন্তু এইখনত জুবিন গাৰ্গ মই আছোঁ
আমি দুটাখিনে এটা টক্সিক আলোচনা কৰিছো যে এখন ছবিতে আমি ভাগন্দাক মিস কৰিছো যে ৰত্নাকৰ নামটো দিয়া লাগে ভাগন্দা আমি জড়িত হৈ আছো সো এবাৰ জুবিন গান এখন মিউজিক ডাইৰেক্টৰ হৈ আছে আচ্ছা আৰু জুবিনৰ গান মোৰ লিপছত মানুহে ভাল পায় এবাৰ ব্যতিক্ৰম নহয় কিন্তুতো হয় জানো এনেও জ্যোতিন দা আপোনাৰ এক্টিং বুলি ক'লে মানে ক'ব গ'লে মানে মোৰতো আপুনি পাৰ্চনেল ফেভৰেট হয় আপোনাৰ মানে বয়সস্থ জেনেৰেশ্যন ক'ব গ'লে নিপুণ গোস্বামী ডাঙৰীয়া আৰু আমাৰ জেনেৰেশ্যন ক'ব গ'লে আপুনি গতিকে জুবিন দাৰ লিপ চিং বুলি মই নকওঁ মইতো ভাবোঁ যে আপোনাৰ হয়তো সকলো ছিংগাৰৰে আপুনি ধুনীয়াকৈ মিলাই দিব পাৰে তথাপি জুবিনৰ লগত বহুত ছবি কৰিলোঁ নহয় একদম হিয়া দিয়া নিয়া পৰা আৰম্ভ কৰি হিয়া দিয়া নিয়া নায়ক কন্যাদান বিধাতা বাৰু সেইটো কিমান ছবিৰ আৰম্ভ মেক্সিমাম হিট গানবিলাকৰ ৰাঘৱত মানে আৰু এটা বস্তু ভাল পাব জুবিন গাৰ্গে পিন্ধত হোৱাৰ কাৰণে সেইদিনাখিনি কোৱা কথা আৰু যে ইয়াত আমি আমি ড্ৰাইভাৰ ষ্টেণ্ডৰ এটা বিশ্বকৰ্মা পূজা কৰোঁ এই বিশ্বকৰ্মা পূজাত আমি প্ৰথমবাৰৰ কাৰণে জুবিন গাৰ্গে এনেকুৱা ধৰণৰ গান এটা ৰেকৰ্ড কৰিছে বা আমাৰ টেক্সি ষ্টেণ্ড আৰু খুব সুন্দৰ গান আৰু জুবিন গাৰ্গে নিজেও গানটো বনাই নিজে কণ্ঠদান কৰি যথেষ্ট ভাল পাইছে আৰু এই গানটো মই ভাবোঁ আমাৰ বিশ্বকৰ্মা পূজাত এই গানটোৱে যথেষ্ট পপুলাৰ গান হ'ব সেইটো মই গতিকে কৈছোঁ ছবিখনত মই ভেৰিয়েশ্যন এটা ৰাখিব চেষ্টা কৰিছোঁ অসমৰ বিভিন্ন জেগাত আমি শ্বুটিং কৰিছোঁ কৰাৰ পিছত আমি শ্বিলঙত চেৰাপুঞ্জী বা তাত শ্বুটিং কৰিলোঁ পোন প্ৰথমবাৰৰ কাৰণে অসমীয়া ছবি আমি অসমীয়া ছবিখন শ্বুটিং কৰিছোঁ ৰামোজী ফিল্ম চিটিত ৰামোজী ফিল্ম চিটিত আমি হায়দৰাবাদত তাত আমি কিছুমান ছিকুৱেন্স কৰিছোঁ ছবি আৰু ফাইট মাষ্টাৰ ৰাজেশ খান্নানে ফাইট কৰিছে আৰু বাট মোৰ এটা কথা ছবিখনত টেকনিকেলি মই যদি কওঁ ফেণ্টম কেমেৰাটো যিসকলে ছবিৰ লগত জড়িত তেওঁলোকে বুজি পাব যে ফেণ্টম কেমেৰাটো মই ইউজ কৰিছোঁ আৰু ছেজিংবিলাক আমি কৰিছোঁ আমি হায়দৰাবাদত শ্বুটিং কৰিছোঁ বা আমি ঘৰত বিভিন্ন ৰাস্তাৰ ছেজিং কৰিছোঁ আৰু ফাইট মাষ্টাৰ ৰাজেশ খান্নানে মই ভাবোঁ তেওঁ ৰত্নাকৰতকৈ ৰত্নাকৰত আমি এতিয়া ইমান স্পেচ দিব পৰা নাছিলোঁ এইবাৰ তেওঁ যথেষ্ট স্পেচ দিছোঁ আৰু সুন্দৰ কাম কৰিছে আৰু এটা প্লাছ পইণ্ট হৈছে কি ৰাঘৱৰ কথাটো মই কওঁ মৃদুলা বৰুৱাক আফটাৰ লং টাইম বহুত দিনৰ বিৰতিৰ পিছত তেওঁ অসমীয়াৰ অসমৰ ৰাইজে আকৌ পুনৰ দেখা পাব মোৰ মাতৃৰ চৰিত্ৰ আৰু সুন্দৰ দুটা ষ্টেজ সুন্দৰভাৱে অভিনয় পায় সেইটো ডেফিনেটলি অসমীয়া ছবি বুলি ক'লেও মৃদুলা বৰুৱা সুফুকান নিপন গোস্বামী মৃদুলা বাইদেউ আফটাৰ লং টাইম তেওঁ পুনৰ আকৌ এটা মেজৰ কেৰেক্টাৰত অভিনয় কৰিছে আৰু সেইটো ক'ব পাই মই নিজকে গৌৰৱ অনুভৱ কৰিছোঁ বহুত ছবিয়ে কৰিছোঁ বা তেওঁলোকৰ হিয়া দিয়া নিয়া কৰিছোঁ নায়ক নায়ক তেওঁলোকতো তেওঁ নায়ক নাই হেৰিয়াত আছিল কন্যাদানত আছিল মোৰ বৌ হৈছিল তাৰপিছত আৰু পানীদাৰ ছবিখন আছিল পানীদাৰ ছবিখনত আমি তেওঁ বহুত ছবিত অভিনয় কৰিছোঁ মৃদুলা বৰুৱা বুলি ক'লে স্ক্ৰীণত মৃদুলা বৰুৱা আৰু যাক চাই আমি অভিনয় সুন্দৰ কাম কৰিছে আৰু বঙাইগাঁৱৰ চন্দন চন্দনেও ভাল কাম কৰিছিল ইয়াৰ আৰু লগতে জ্যোতিন দা তাৰমানে আপোনালোক যিহেতু ফিল্ম ফেডাৰেটিৰ এজন বহলভূষ্ঠ সদস্য হিচাপে আমি জানো গতিকে এতিয়া চাওক আমাৰ বঙাইগাঁওটো তেনেকুৱা বহুত নাটক ভাল পোৱা নাটক কৰি মানে নাটক কৰা ল'ৰা ছোৱালী আছে ইভেন তাৰ মাজত ময়ো এজন বা ক'ব পাৰোঁ আপোনাক কিন্তু আমাৰ ইয়াতে তেনেকৈ নাটক মানে বিশেষকৈ এমেচাৰ ড্ৰামা যাক হয় তেনেকৈ শিকা বা কৰোৱা মানুহৰ খুব অভাৱ গতিকে আমিও বহুত দিনৰ পৰা যিটো প্লেনিং কৰি আছিলোঁ যে ইয়াতে এখন নাটকৰ একাডেমি খোলোঁ বা ধৰক এক্টিং যিটো কৰে আপোনাৰ প্ৰপাৰ মেকানিকেল হয় গতিকে তেনেকুৱা কিবা এটা পদক্ষেপ আপোনালোকে ল'বলৈ মানে আমি কমহে যে যিহেতু আমাৰ ইয়াত এন এছ ডিৰ পৰা কিছুমান ফেকাল্টিক তোমালোকে আনি পেলাই ইয়াত তেনেকুৱা ধৰণৰ সুবিধা আছে তেনেকুৱা ৱৰ্কশ্বপ কৰিব পাৰা আৰু মই ভাবোঁ সীমা বাইদেউহঁতে এতিয়া নতুনকৈ আৰম্ভ কৰিছে মুন্না আহমেদে এতিয়া ড্ৰামাৰ ৱৰ্কশ্বপৰ লগতে ড্ৰামাও কৰিছে ইয়াত ইয়াৰ মানুহখিনি ইয়াত অভিনয়পতি বা যিহেতু প্ৰতিষ্ঠিত অভিনেতা ব্যক্তি আছে তেওঁলোক মিলি পেলাই ডেফিনেটলি এনেকুৱা ৱৰ্কশ্বপ কৰিব পাৰিলে আমি সকলোৱে সহায় কৰিব পাৰিম আমি ধৰক যদি ইয়াতে এখন একাডেমি খোলোঁ তেতিয়া আপোনালোকৰ তৰফৰ পৰা তেনেকৈ কিবা আমাৰ মইতো আহিমেই আমি কথাটো হ'ল কি মই কি কৈ আছোঁ আমিতো থাকিমেই কিন্তু ইয়াৰ মানুহখিনিৰ ইয়াৰ অভিনেতা অভিনেত্ৰীসকলে বঙাইগাঁৱৰ তেওঁলোকে নিজেই এটা একাডেমি হওক বা ৱৰ্কশ্বপ হওক
ৱৰ্কশ্বপ বোলে 15-20 দিনৰ ৱৰ্কশ্বপ হয় বোলে দুবছৰ দুমাহৰ মূৰত হয় দুমাহৰ মূৰত হয় সেইদিনা কৰিলে মই ভাবোঁ বিভিন্ন ফেকাল্টি টিচাৰ আহিব ষ্টাবলিছ এক্টৰ এক্ট্ৰেছ আহি ইয়াত নাটকৰ বিষয়ে হওক চিনেমাৰ বিষয়ে হওক সেইখিনি দিব পাৰি ইয়াৰ মানুহখিনি মই ভাবোঁ তেনেকুৱা এটা অৰ্গেনাইজ কমিটি বা তেনেকুৱা কমিটি এটা ফৰ্ম কৰিব লাগিব বুলি মই ভাবোঁ আৰু মইতো আমি আমি কণ্টিনিউ নাথাকিলে মাজে মাজে আহিলে আমি কাম কৰি সহায় মানে আপোনালোকৰ পৰা সহায় পাবলৈ পাৰিম ন আচ্ছা এতিয়া অতদিন ধৰক আমি গম পাই আহিছোঁ যে ফিল্ম ফেষ্টিভেল মানে গুৱাহাটীৰ পাঞ্জাবাৰীত যিটো হৈ আছে আজি অতদিন জি আই এফ বুলি এবাৰ পোনপ্ৰথমবাৰৰ বাবে আমাৰ বঙাইগাঁৱতো হৈছে গতিকে এইটো এটা নিশ্চয়কৈ ভাল পদক্ষেপ বুলি আমি ক'বলৈ পাৰোঁ হয় গতিকে যতীন দা আপুনি এওঁলোকক কিবা ক'ব বিচাৰে নেকি সুন্দৰ পদক্ষেপ সেইকাৰণেতো মই আহিছোঁ তাৰমানে ফিল্ম ফেষ্টিভেল হৈ বুলি আমাৰ আজি মই গম পাইছোঁ যি যি চিনেমা আহিছে যথেষ্ট ছবি কাহিনী লৈ পেলাই কবিতাৰ ছবিখন ইয়াত হৈছে বন্ধন হৈছে বহুত ছবি ইয়াত ষ্ট্ৰিমিং হৈছে আৰু চাব লাগে নতুন জেনেৰেশ্যনক আমাৰ ছবিবিলাক দেখুৱাব লাগে এতিয়া আগৰ ছবি কি কি আছে যিহেতু মই এটা কথা কৈ 1935ৰ 10 মাৰ্চত আমাৰ জয়মতী ৰিলিজ হৈছিল মই ভাবোঁ 88 ইয়াৰ্ছ হৈছে অসমীয়া চলচ্চিত্ৰ আমাৰ চলচ্চিত্ৰৰ বেছটো কি সেই বিষয়ে জনাব পাৰিলে মই সুখী হ'ম আমাৰ উঠি অহা প্ৰজন্মই গম পাব কোন যিটো প্ৰসাদ আগৰলা কোন বিষ্ণু ৰাভা কেনেকৈ প্ৰথম তেওঁ এখন ছবি কিমান কষ্ট কৰি কৰিছিল সেইখিনি জ্ঞান মই ভাবোঁ আমাৰ ল'ৰা ছোৱালীক জনাটো খুব দৰকাৰ হয় তেওঁ মানে মই মই মানে শুনা মতে সেই চিনেমাখনৰ সময়ত তেওঁ মানে যিখিনি ডাবিং লৈছিলে প্লে'বেক ডাবিং আৰু সেইখিনি মানে ৰিলটো কিবা হেৰাই গৈছিলে নেকি তাৰপিছত তেওঁ নিজেই ডাবিং দিছে নহয় জানো জিনিয়াছ আৰু তেওঁলোকৰ বাহিৰত ট্ৰেইনিং আৰু ভাল ছবি এখন পৰিয়ালৰ প্ৰত্যেকজন মানুহ একেলগে বহি চাব পৰা এখন পৰিয়াল কেন্দ্ৰিক এখন ছবি কমাৰ্চিয়েল ছবি এখন উপহাৰ দিব ওলাইছে আমি আহিম আকৌ আপোনালোকৰ মাজত আমি আমাৰ ইয়াত ট্ৰেইলাৰ দেখুৱাম আপোনাৰ ৰাঘৱৰ তাৰপিছত ৰাঘৱৰ গান শুনাম আমি গোটেই টীমটো আহিম ৰাঘৱৰ আপোনালোকৰ আমি আহিম আপোনালোকৰ ওচৰলৈ আপোনালোকে মৰম দিব আশা কৰিছোঁ ৰত্নাকৰক যেনেকৈ মৰম কৰিছে তেনেকৈ ৰাখোঁ থেংক ইউ আচলতে কথা পাতিবলৈ বহুত থাকি গ'ল কিন্তু সময় তিনি তাপৰ আৰু যতীন দা যাব লাগে এতিয়া ফিল্ম ফেষ্টিভেললৈ গতিকে যতীন দা এইখিনি সময় দিয়াৰ বাবে অশেষ ধন্যবাদ আকৌ লগ পাম আহিব আৰু অসম মই ভাবোঁ অসমৰ লগতে হয় গতিকে বঙাইগাঁওবাসী ৰাইজৰ মৰম আপোনাৰ লগত সদায় থাকিব গতিকে